ৱেলকম টু উত্থান মেথ ক্লাছ পিলা মানে কাৰ্যফৰ্দ পাঁচ দেখ এতিয়া আমাৰ দিয়া হেৰি চবুঠাৰ বৰ সংখ্যাগুড়িক পাৰ্শ্বৰে খালী কোঠৰী মধ্যৰে লেখ এই আমাৰ তিনিটি চাৰোটি কৰো সংখ্যা দিয়া হ'ল তাৰমধৰু যোন সংখ্যা বৰ সংখ্যা আমি খালী কোঠৰীৰে লেখিবা দেখ এই আমাৰ ৰষঠি পঁয়ঠি অৰ্ষি ই ର ଦେଖ ଦଶକ ଅଙ୍କ ସମାନ ସବୁଥିରେ ଛଅ ଅଛି ଯଦି ଦଶକ ଅଙ୍କ ସମାନ ହୁଏ ତାହେଲେ ଆମେ ଏକକ ଅଙ୍କକୁ ଦେଖିବା ଯାହାର ଯେଉଁ ସଂଖ୍ୟାର ଏକକ ଅଙ୍କ ବଡ଼ ହେବ ସେ ସଂଖ୍ୟାଟି ବଡ଼ ତ ଏଠି ଆମର ରହିଲା ଏଠି ଏକକ ଘରେ ତିନି ରହିଛି ଏଠି ଏକକ ଘରେ ପାଞ୍ଚ ରହିଛି ଏଠି ଏକକ ଘରେ ଆଠ ରହିଛି ତ ଏଇଟା ହେଲା ଅଠଷଠି ତ ଏଇଟା ହେଲା ଆମର ବଡ଼ ସଂଖ୍ୟା তাৰপৰা দেখ এতিয়া আমাৰ ৰহে তিনি দুইশ সাত তিনিশ দুই এতিয়া আমাৰ কিছু অসুবিধা নাই দেখিদেৱ এতিয়া ৰা একশ এটি দুইশ এতিনিশ তিনি বড়ো তিনিশ দুই আমাৰ বৰ সংখ্যা এই আমি লেখিবা তাৰপৰা দেখ দুইশ তেি চাৰিশ ছিছ পাঁচশ ছয়ালিছৰে এইটা হ'ল আমাৰ বড় সংখ্যা তাৰপৰা ঘ নম্বৰৰে আমাৰ এতিয়া ৰজাৰ তেইছ এতিয়া ৰা হাজাৰ দুইশ তিনি এতি এক হাজাৰ তিনিশ দুই এক হাজাৰ দুইশ তিৰিছ যদি সবুঘৰ দেখ এক হাজাৰ ৰতেবাৰে আমাৰ হাজাৰ ঘৰ সমান হৈ যাব আমি দশক আমি শতক ঘৰ কু দেখিবা শতক ঘৰৰ যোন সংখ্যা টি বাৰ সেই সংখ্যা টি বৰ এতিয়া আমাৰ শতক ঘৰে শূন ৰ এতিয়া শতক ঘৰে দুই ৰতক ঘৰে তিনি ৰৈ এতি শতক ঘৰে দুই ৰ এইটা হ'ল আমাৰ বৰ সংখ্যা এইটাই আমি লিখিবা হাজাৰ এক হাজাৰ তিনিশ দুই তাপরে ওয়া নম্বর এটি হেলা চারি হাজার দুইশ চৌত্রিশ পাঁচ হাজার দুইশ ছার তিনশ সত্তবন সাত হাজার পাঁচশো তেইশে আমার সাত হাজার পাঁচশো তেইশ বড় এটি আমি আমার এটি

તપેરે જાણી પૂર્ કો કે સંખ્યા ટે સબિશ પંચાશી છ પંતી છોરી એ કોઈ સંખ્યા સાર હં એ સંખ્યા હતા સંખ્યા তাপরে এক হাজার তিনশো সত্যশ এক হাজার আঠশ বয়াশি তিন হাজার তিনশ বয়াশ পাঁচ হাজার চারশো বত্রিশ এই দুইটা তো বড় সংখ্যা আমি জাগপারে তাপরে এটি মধ্যে এক হাজার অজার অদি হাজার ঘর সামান রা তাহলে আমি শতক দেখা শতক ঘর সংখ্যা সান হব সে সংখ্যাটি সান এটি শতক ঘরে রয়েছে তিন এটি শতক ঘরে রয়েছে আট তো এই সংখ্যাটি আমার হেলা সান সংখ্যা এক হাজার তিনশ সত্যশ নেক্সট কোয়েশ্চন দেখ নেক্সট কোশ্চন রা আমার ছ হাজার চারিশ চার তিন হাজার দুইশ ছিয়রী চারি হাজার তিনশ অঠসটির এক হাজার আঠশ অনশ এই সংখ্যাটি আমার সান সংখ্যা এটা এক হাজার অনেক আউ ঘরে সবু বড় সংখ্যা এইটা হ'ল আমাৰ এক সান সংখ্যা তাৰপৰা এই ৰুত দুই হাজাৰ আঠশ অঁচা ছয়ুত পাঁচ হাজাৰ পাঁচশ ছবিশ এক অয়ুত আঠ হাজাৰ নশ তিনি অয়ুত চাৰি হাজাৰ তিনিশ বাৱন এই সংখ্যাটা হ'ল আমাৰ सान संख्या कारण घरे एक रही ए, एक जो रह चारु सान छु सान तीन रु सान एटा सान संख्या तीन नम्बर होला उत्तर खाली कोठरी रे लेख ले तीन अंक विशिष्ट बृहतम संख्या तीन अंक विशिष्ट बृहतम संख्या केत हे नकि हे नवर्ती संख्या हौ चाहिँ एक हजार যাহ হচ্ছি চারি অঙ্ক বিশিষ্ট संख्या संख्याटा आम लेख पारिता नौशह अनु सान संख्या पूर्ववर्ती संख्या हो नौश अठानबे जहाँ नौशह अनेशान हम तेणु यूँ नौशह अनशत अच्छी तीन अंक तीन अंक सबूर बड़ संख्या या चार अंक विशिष्ट संख्या स्टार्ट होता आम लिखिपरबानी या कम जो अच्छी या कम তো তিন অঙ্ক বিশিষ্ট বৃহত্তম সংখ্যার আহ কেত হচ্ছি নশ অনে দেখ এটি তিনটা অঙ্ক অনিটা ন तपरी अंक विशिष्ट बृहतम संख्या सेम आमे लेख्दा एनटा अङ्क इलानिटा न अंक एङ्कला त चारिटा न लेखि नेश चार न कहि भुल हे त कजार नैश्वत एटा होला चारिङ्क सबुठारु बृहतम संख्या পাঁচ অংক বিশিষ্ট বৃহত্তম সংখ্যা লেখিলা বেলেগ আমি পাঁচটা ন কৈ লেখিদবা বাট কহিলা বেলেগ আমি কয় নুত ন হাজাৰ নশত ইৱৰ্তী সংখ্যা আমাৰ ছ অংক বিশিষ্ট সংখ্যা হৈ যাব ইয়াৰ পূৰ্বৱৰ্তী সংখ্যা ইয়াৰ ঠাৰু সান হৈ যাব তাঁচ অংক বিশিষ্ট বৃহত্তম সংখ্যাৰে আমাৰ কণ আচিব ন য়ুত ন হাজাৰ নশত তাৰপৰৱৰ্তী কৈছে ছ অংক বিশিষ্ট বৃহত্তম সংখ্যা ছ অংক বিশিষ্ট সংখ্যাৰে বৃহত্তম সংখ্যাৰে আমি লেখিলা বেলেগ নটা ন লেখিবা বাট কহিলা বেলেগ কেতিয়া কয় নক্ষ নুত ন হাজাৰ নশত এতিয়া আমাৰ ইয়াৰ পৰৱৰ্তী সংখ্যা সাত অংক বিশিষ্ট সংখ্যা হৈ যাব ইয়াৰ পূৰ্ববৰ্তী সংখ্যা এটাৰু কম হ'ব তি আমি বৃহত্তম সংখ্যা দেখ এই গোটেই জিনি মাৰ কৰ যে তিনি অংক আমি লেখু তিনি অংক বিশিষ্ট বৃহত্তম সংখ্যা তিনিটা ন লিখু চাৰি অংক বিশিষ্ট বৃহত্তম সংখ্যা কহিলে আমি চাৰিটা ন লেখুচোন পাঁচ অংক বিশিষ্ট বৃহত্তম সংখ্যা কহিলে আমি পাঁচটা ন লিখুচোন ছ অংক বিশিষ্ট বৃহত্তম সংখ্যা কহিলে আমি ছা ন লেখু তাৰপৰা আমাৰ আছিল ছ অংক বিশিষ্ট ক্ষুদ্ৰতম সংখ্যা क्षुद्रतम संख्या मानस्या सान संख्या तो ये आम लिखने एक लक्ष्य यार पूर्ववर्ती तो संख्या हो रहा पांच अंक विशिष्ट बृहतम संख्या यार परवर्त संख्या यार बड़ हो तो एक आम जिते पाँचटा शून आमर जेहे छ अंक विशिष्ट संख्या अच्छी तो ये आम देख एक दुई तीन चार पच छाला छा और क्षुद्रतम संख्या তাৰপৰা আমাৰ ৰজি পাঁচ অংক বিশিষ্ট ক্ষুদ্ৰতম সংখ্যা এক অয়ুথ চাৰি অংক বিশিষ্ট ক্ষুদ্ৰতম সংখ্যা এক হাজাৰ একৰে তিনিটা শূন্য লেখিলে এক হাজাৰ দেখ এক দুই তিনি চাৰি চাৰিটা অংক হৈগলা তাৰ পূৰ্বৱৰ্তী সংখ্যা আমাৰ তিনি অংক বিশিষ্ট সংখ্যা হ'ব তাৰ পৰৱৰ্তী সংখ্যা এক হাজাৰ এক হৈ যাব যা এই বৰ হ'ব तीन अंक विशिष्ट क्षुद्रतम संख्या है चार अंक विशिष्ट क्षुद्रतम संख्या तीन अंक विशिष्ट क्षुद्रतम संख्या केयोग करदे के जानीपर सेमित पंच अंक विशिष्ट बृहतम छ रू विशिष्ट बृहतम संख्या के छ अंक विशिष्ट बृहतम संख्य रूम यहदेले आम के जापर পিলা মানে চারি নম্বর কোয়েশ্চেন দেখ এটি আমার গোটিয়ে সংখ্যাটিয়ে এর অঙ্কগুড় ক্রম ওল্টাইলেখি যেখ্যা পাইল তাহার প্রত্যেক অঙ্কর স্থানীয় মান লেখ আমার এই সংখ্যাটি আমি কন করি ওল্টাই দেবা ওল্টাইলে আমার সংখ্যাটি এইভড়িয়া হয়ে যাব চারি কোটি আঠ ন ইউদ্ পাঁচ হাজার সাতশো তেইশ এতে প্রত্যেক অঙ্কর স্থানীয় মানে লেখ एटा होलाजिकल टु तिन होला दुई दस कि सातशला पाँच हजार नौ अयुत शून्य लक्ष एजिकल टु शून्ठ नुथ होलाप चार किलामे सङ्ख्या गुडिकर को बदलै अन्य संख्या गुडिक भावना लेखि पार